কোকৰাঝাৰৰ যিটো জিলা আছে ইয়াত ধুবুৰী এৰিয়াও পৰে। আজি এই এৰিয়াত বহুত ৰাস্তা বেয়া হৈ আছে আৰু ইয়াৰ লগতে গোসাঁইগাঁৱৰ পৰা যিটো গোসাঁইগাঁৱলৈকে যোৱা যিটো ৰাস্তা সেইটো এটা পাৰ্ট খুব মানে বেয়া হৈ আছে আৰু বহুত ৰুৰেল ৰোড আছে যিবিলাকত মানে মানুহ যাব নোৱাৰে। তো সেইকাৰণে আজি PWD ডিপাৰ্টমেণ্টটো চাই লৈছোঁ আৰু কিখিনি কাম হৈছে হোৱা নাই, তেখেতসকলৰ আইডিয়া কনচেপ্ট কি আছে, কিমানখিনি প্ৰপ'জেল দিয়া আছে নাই, সেইবিলাক আমি অলপ চাই আছোঁ যে এতিয়া এই সময়ত চেণ্ট্ৰেল স্কিম ষ্টেট স্কিম গোটেই মিলি পেলাই আমাৰ ৰাস্তাবিলাক বনাব লাগে আৰু কোনো যাহাতে ৰাস্তা বনোৱা কাম কোকৰাঝাৰ জিলাত পেণ্ডিং নাথাকে। সেইকাৰণে আমি ইয়াত মানে ভিজিট কৰিছোঁ আৰু অফিচ ছেটআপটো চাইছোঁ।